ধূমপান মানব শরীরৰ বাবে কিমান ক্ষতিকাৰক সেয়া হয়তো আপুনি কল্পনা কৰিব নোৱাৰে বৰ্তমান সময়ত পুৰুষৰ সমান্তৰালকৈ মহিলাও ধূমপানৰ প্ৰতি বিশেষ আকৰ্ষিত হোৱা দেখা গৈছে যাৰ ফলত সন্মুখীন হৈছে বহুকেইটা গুৰুতৰ ৰোগৰ আপুনি চাই আছে প্ৰাগ নিউজ ডিজিটেল লৈ হিছো আজিৰ লাইফষ্টাইল হিতান ধপাতৰ ব্যৱহাৰে মানৱ শৰীৰৰ প্ৰতিটো অংগকে প্ৰভাৱিত কৰে কেৱল ধপাত ব্যৱহাৰকাৰীয়ে নহয় ধপাতৰ ধোঁৱায়ো সেৱন নকৰাসকলৰ শৰীৰত কুপ্ৰভাৱ পেলায় ধপাত ব্যৱহাৰকাৰীসকলৰ একাধিক লোকে কৰ্কট ৰোগত আক্ৰান্ত হোৱাৰ আশংকা দেখা যায় দৰাচলতে হাওফৰ কৰ্কট ৰোগ আৰু মুখ আৰু ডিঙিৰ কৰ্কট ৰোগৰ 10টাৰ ভিতৰতে 9টাই ভাৰতত ধপাতৰ ফলতে হয় এটা সময় আছিল যেতিয়া মহিলাসকলক মাজে মাজে ধূমপান কৰা হিচাপে দেখা গৈছিল কিন্তু বৰ্তমান সময়ত দৈনিক ধূমপান কৰা লোকৰ ক্ষেত্ৰত যথেষ্ট বৃদ্ধি হৈছে মহিলাসকলো চহৰীয়া মহিলা জনসংখ্যাৰ দ্বাৰা বৰ্ধিত ধপাতৰ ব্যৱহাৰৰ উদ্বেগজনক প্ৰৱণতা এটা ডাঙৰ চিন্তাৰ বিষয় হৈ পৰিছে এই বিষয়টো ভাৰতত অহা 2টা দশকত এক ৰাজহুৱা স্বাস্থ্য সংকট হ'বলৈ গৈ আছে কিয়নো এই ৰোগীসকলে ধপাত ব্যৱহাৰৰ সৈতে সম্পৰ্কিত সকলো স্বাস্থ্য বিপদাশংক বৃদ্ধি কৰে ইউৰোপীয়ান ছ'চাইটি অৱ কাৰ্ডিঅ'লজিক এক প্ৰকাশিত তথ্য অনুসৰি মহিলাসকলে পুৰুষতকৈ ধূমপান ত্যাগ কৰাটো কঠিন অনুভৱ কৰে মনোবিজ্ঞানীসকলৰ মতে এগৰাকী মহিলাৰ বাবে ধূমপান ত্যাগ কৰাটো কঠিন হোৱাৰ কেইবাটাও কাৰণ আছে ধূমপানে তেওঁক মুক্ত অনুভৱ কৰায় লগতে দৈনন্দিন চাপৰ সৈতে মোকাবিলা কৰাৰ এক প্ৰণালীৰ দৰে হৈ পৰে কিছুমান মহিলাই ধূমপানৰ ফলত ওজন হ্ৰাস কৰাত সহায় কৰে বুলি বিশ্বাস কৰে কিন্তু এই সকলোবোৰ বিপদজনক কাৰণ যিয়ে তেওঁলোকক যথেষ্ট পৰিমাণে প্ৰভাৱিত কৰে আৰু ইয়াৰ সৈতে মই অংকিতাই বিদায় লৈছো পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব প্ৰাগ ডিজিটেল।